নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে স্থান পাইছে সংবাদ পত্ৰিকা নিউজ উইকৰ বেতুপাতত মার্কিন যুক্তরাষ্ট্রৰ পৰা প্ৰকাশিত নিউজ উইক নামৰ পত্ৰিকাখনত প্ৰধানমন্ত্ৰীৰ এক সাক্ষাৎকাৰ প্ৰকাশ পাইছে আৰু সমান্তৰালকৈ এইবাৰৰ এই সপ্তাহৰ যিটো কভাৰ ষ্টৰি সেই কভাৰ ষ্টৰিটোত মোদীৰ সন্দৰ্ভত কেতবোৰ বিশ্লেষণ আগবঢ়োৱা হৈছে কভাৰ ষ্টৰিটোৰ শীৰ্ষক হৈছে ভাৰত আৰু অপ্ৰতিৰোধ্য মোদী যোৱা দহটা বছৰত ভাৰতবৰ্ষক মোদীয়ে কেনেকৈ নেতৃত্ব দিছে বা মোদীৰ নেতৃত্বত ভাৰতবৰ্ষত কি কি ঘটনা ঘটিছে বা ভাৰতবৰ্ষৰ কোন দিশে আগবাঢ়ি গৈছে সমগ্ৰ বিশ্লেষণ নিউজ উইকৰ এই কভাৰ ষ্টৰিত উল্লেখ আছে সততে শুনা যায় নৰেন্দ্ৰ মোদীয়ে সংবাদ মাধ্যমক সাক্ষাৎকাৰ নিদিয়ে বুলি বা সততে শুনা যায় নৰেন্দ্ৰ মোদীয়ে যিসমূহ প্ৰশ্ন সকলোবোৰ প্ৰশ্ন তেওঁ গ্ৰহণ নকৰে বুলি বা সকলো প্ৰশ্ন তেওঁ উত্তৰ নিদিয়ে বুলি কিন্তু ইয়াৰ বিপৰীতে নিউজ উইকৰ যি এক সাক্ষাৎকাৰ যি সাক্ষাৎকাৰ গ্ৰহণ কৰিছিল নিউজ উইকৰ শীৰ্ষ সাংবাদিকসকলে শীৰ্ষ সম্পাদকসকলে এই সাক্ষাৎকাৰত কিন্তু প্ৰতিটো বিষয়কে স্পৰ্শ কৰিছে প্ৰতিটো বিষয়ৰে উত্তৰ দিছে নৰেন্দ্ৰ মোদীয়ে ভাৰতবৰ্ষৰ গণতন্ত্ৰৰ সন্দৰ্ভত ভাৰতবৰ্ষৰ সংবাদ মাধ্যমৰ সন্দৰ্ভত চীনৰ সৈতে ভাৰতৰ সম্পৰ্কৰ সন্দৰ্ভত পাকিস্তানৰ সৈতে ভাৰতৰ সম্পৰ্ককে ধৰি ৰাম মন্দিৰকে ধৰি ভাৰতবৰ্ষৰ বৰ্তমান উন্নয়নৰ যাত্ৰা তথা ভাৰতবৰ্ষত বৰ্তমান নাৰীৰ ষ্টেটাছকে ধৰি সকলো প্ৰশ্নৰ উত্তৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে দিয়া পৰিলক্ষিত হৈছিল তেওঁ যেতিয়া সোধা হৈছিল গণতন্ত্ৰ ভাৰতৰ সংকটত আছে নেকি সেই প্ৰশ্নটোৰ উত্তৰ দিছিলে ভাৰতৰ গণতন্ত্ৰ সংকটত কেতিয়াও নাই ভাৰতবৰ্ষৰ গণতন্ত্ৰ আজিৰ গণতন্ত্ৰ নহয় তেওঁ তামিলনাডুৰ উদ্ধৃতি দি কৈছে ভাৰতবৰ্ষত গণতন্ত্ৰ আজিৰ পৰা 1200 বছৰৰ পূৰ্বেই গণতন্ত্ৰ আত্মপ্ৰকাশ ঘটিছিলে আৰু তামিলনাডুৰ বহু তেনেধৰণৰ প্ৰাচীন কালৰ যি দস্তাবেজ সেই দস্তাবেজত ইয়াৰ প্ৰমাণ বা ইয়াৰ প্ৰতিফলন পোৱা যায় তাৰ সমান্তৰালকৈ সংবাদ মাধ্যমৰ কণ্ঠৰোধ কৰা হৈছে নেকি মোদীৰ সময়ত বা মোদীৰ শাসনকালত এই প্ৰশ্নৰ যেতিয়া অৱতাৰণা হৈছিল প্ৰধানমন্ত্ৰীগৰাকীয়ে কৈছে ভাৰতবৰ্ষ এনে এখন দেশ যিখন দেশত প্ৰায় 1.5 লাখ ৰেজিষ্টাৰ্ড পঞ্জীকৃত সংবাদ পত্ৰ আছে আৰু হাজাৰ বিজাৰ টিভি চেনেল আছে আৰু সেই চেনেল সংবাদ মাধ্যমসমূহে বিভিন্ন সময়ত ভাৰতবৰ্ষৰ পৰিঘটনাৰ প্ৰতিফলন ঘটাই থাকে চৰকাৰৰ কাম কাজৰ ফিডবেক চৰকাৰখনে পাই থাকে আৰু সকলোকে স্বতন্ত্ৰতা প্ৰদান কৰা হৈছে কোনো ধৰণৰ কণ্ঠৰোধ কৰাৰ ব্যৱস্থা ভাৰতবৰ্ষত নাই এই কথা নৰেন্দ্ৰ মোদীয়ে নিউজ উইকৰ সাক্ষাৎকাৰ সংগ্ৰহ কৰা সম্পাদকসকলক স্পষ্টকৈ কৈছে আৰু বহুকেইটা কথা ইনফ্ৰাষ্ট্ৰাকচাৰৰ কথা তেওঁক যেতিয়া সোধা হৈছিল তেওঁ বৰ্ণনা আগবঢ়াইছে ভাৰতবৰ্ষত যোৱা দহ বছৰত কেনেকৈ ৰাস্তা ঘাট নিৰ্মাণ কৰা হৈছে বিশেষকৈ নেশ্যনেল হাইৱে নিৰ্মাণ কৰা হৈছে আৰু নেশ্যনেল হাইৱে নিৰ্মাণৰ ক্ষেত্ৰত 60% অগ্ৰগতি ভাৰতবৰ্ষই লাভ কৰিছে বুলি তেওঁ ইণ্টাৰভিউটোত কৈছে এয়াৰপৰ্টৰ সংখ্যা 2014 চনত আছিল 74টা আৰু সেই সংখ্যা বাহিৰে বাঢ়ি এতিয়া 150টা হৈছে বুলি তেওঁ কৈছে তাৰ সমান্তৰালকৈ আৰু যি উন্নয়ন অন্যান্য ক্ষেত্ৰত যিসমূহ উন্নয়ন ঘটিছে সেই সকলো উন্নয়নৰ তেওঁ বিৱৰণ এই ইণ্টাৰভিউটোত দিছে কিন্তু উন্নয়নৰ য'ত উন্নয়ন ঘটে তাত প্ৰদূষণ হয় ভাৰতবৰ্ষৰ যি এক কমিটমেণ্ট জিৰ' কাৰ্বন এমিশ্যনৰ অনাগত সময়ত কাৰ্বন এমিশ্যন একেবাৰে শূন্য কৰাৰ বা 2070লৈকে ভাৰতবৰ্ষৰ কাৰ্বন এমিশ্যন শূন্য কৰাৰ যি দায়বদ্ধতা বা যি প্ৰতিশ্ৰুতি সেই প্ৰতিশ্ৰুতি কেনেকৈ পালন কৰিব এই প্ৰশ্নৰ অৱতাৰণা হৈছিলে যেতিয়া উন্নয়ন হয় যেতিয়া ৰাস্তা ঘাটৰ নিৰ্মাণ হয় যেতিয়া সেই ৰাস্তা ঘাটেদি গাড়ী যি চলাচল বৃদ্ধি পায় বা তেনেধৰণৰ উন্নয়নসমূহ যেতিয়া ফেক্টৰীৰ সংখ্যা বৃদ্ধি পায় মেনুফেক্সাৰিং ইউনিটৰ সংখ্যা বৃদ্ধি পায় তেতিয়া পলিউশ্যনো বৃদ্ধি পায় ভাৰতবৰ্ষই উন্নয়নৰ সমান্তৰালকৈ কাৰ্বন ইমিশ্যন কেনেকৈ হ্ৰাস কৰিব তাৰ পৰিকল্পনাৰ কথাও প্ৰধানমন্ত্ৰীগৰাকীয়ে স্পষ্টকৈ কৈছে তেওঁ কৈছে আজিৰ তাৰিখত ভাৰতবৰ্ষই গুৰুত্ব দিছে ৰিনিউৱেবল এনাৰ্জিৰ সৃষ্টি কেনেকৈ বৃদ্ধি কৰিব পাৰি সেই দিশত গুৰুত্ব আৰোপ কৰা হৈছে ভাৰতবৰ্ষত আজিৰ তাৰিখত 10,000 ইলেক্ট্ৰিক ভেহিকলছ ইভি বাছ প্ৰায় 100খন চহৰত চলি আছে বুলি তেওঁ কৈছে 270ৰ ভিতৰত ভাৰতবৰ্ষৰ কাৰ্বন এমিশ্যন জিৰ' কৰাৰ যি প্ৰতিশ্ৰুতি সেই প্ৰতিশ্ৰুতি 100% পালন কৰিব পৰা হ'ব বুলি তেওঁ স্পষ্টকৈ উল্লেখ কৰিছে গতিকে প্ৰকৃতি সংৰক্ষণৰ ক্ষেত্ৰত বা পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত পৰিৱেশ ৰক্ষাৰ ক্ষেত্ৰত ভাৰতবৰ্ষৰ যি প্ৰতিশ্ৰুতি দায়বদ্ধতা সেই দায়বদ্ধতাটো পালন ভাৰতবৰ্ষই কৰিবই সমান্তৰালকৈ উন্নয়নো ভাৰতবৰ্ষৰ হৈ থাকিব 2070ৰ ভিতৰত ভাৰতৰ অৰ্থনীতিয়ে
মার্কিন যুক্তরাষ্ট্রের অর্থনৈতিক পিছ পেলাব এই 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 কথা বা এই যে পরিকল্পনা বা এই যে ভারতবর্ষের অপ্রতিরোধ্য গতি এই গতির বিষয়ে প্রধানমন্ত্রীগুলিয়ে উল্লেখ করেছে। তার লগতে কৈছে আজির তারিখ ভারতবর্ষত প্রায় 1.25 লক্ষ স্টার্টআপ আছে। ভারতবর্ষত বিভিন্ন ইনোভেটিভ ব্যবসায় করবলে বিভিন্ন ইনোভেটিভ সৃষ্টির যোগেদি ব্যবসায় নামি পড়েছে যুব প্রজন্ম। ভারতবর্ষর মিডিয়ান এজ হয়েছে 28 বছর আৰু ভারতবর্ষ এখন যুব প্রজন্মর দেশ বা যুবক যুবতী সকলের দেশ সেই কথা কই আর কেনেক আগবাড়ি আছে দেশ নির্মাণত সকলো বিস্তর বিশ্লেষণ প্রধানমন্ত্রীগুলি আগবাইছে। সোধা হয়েছিল ভারতবর্ষর যখন সংখ্যালঘু বিশেষ মুসলমান সম্প্রদায়ের লোকসক শঙ্কিত নেকি, ডিসক্রিমিনেট করা হয় নেকি, বা এই যে উন্নয়নের যাত্রা এই যাত্রার অংশীদার হব পৰা নাই নেকি। প্রধানমন্ত্রী কৈছিলে ইয়া সম্পূর্ণ মিছা, এই যে আর্গুমেন্ট বা এই যে কথা ভারতবর্ষের সংখ্যালঘু সকলেই গ্রহণ নকরে, মানি লৈছে উন্নয়ন ক্ষিপ্র হয়েছে বা প্রধানমন্ত্রী মোদীর শাসনকালত উন্নয়ন ত্বরান্বিত হয়েছে। সবকা সাথ সবকা বিকাশের কথা প্রধানমন্ত্রী কৈছে, যি সবকা বাস সবকা সাথ সবকা বিকাশ বা সবকা প্রয়াসের যোগেদি ভারতবর্ষের যে উন্নয়ন সেই উন্নয়নত ভারতবর্ষের প্রতিজন ব্যক্তিক সেই ব্যক্তি লাগিলে আন যিকোনো ধর্মরে হোক প্রতিজন ব্যক্তিক যে সাঙুরি লওয়া হয়েছে এই কথা স্পষ্ট করে প্রধানমন্ত্রীগুলিয়ে কোয়া পরিলক্ষিত হয়েছে। কাশ্মীর সন্দর্ভত মন্তব্য করেছে, 370 আঁতরার পিছত কাশ্মীরত কেন শান্তি ঘুরি আহিল ইয়ারও বর্ণনা আগবাইছে। যখন সংবাদক সম্পাদকে সাক্ষাৎকার লৈছিল সেইসকলক আহ্বান জানাইছে কাশ্মীরলৈ যাবলৈ, সচক্ষে কাশ্মীরের যে উন্নয়ন বা কাশ্মীরত যে শান্তি ঘুরি আহিছে বা কাশ্মীরের বর্তমানের বাতাবরণ সচক্ষে পরিলক্ষিত করবলৈ, প্রত্যক্ষ করবলৈ সেই সম্পাদকসকলক মোদীয়ে আহ্বান জানাইছে। মহিলার প্রসঙ্গটো বিস্তৃত উত্তর প্রধানমন্ত্রীগুলিয়ে দিয়া পরিলক্ষিত হয়েছে। কৈছে আজির তারিখ ভারতবর্ষত 15% মহিলা পাইলট বিমান চালক, যিমান বিমান চালক আছে তার 15% মহিলা, আর তার সমান্তরালক আজির তারিখ যোর্টেল মেটার্নিটির যেসিও সেই রেসিও প্রতি 1 লাখত 130 আসে 2014 চনত, 2020 চনত সেই পরিসংখ্যা কমি 97 হয়েছে। লাখপতি দিদির কথা কৈছে, কেনেক আত্মসহায়ক মহিলার দ্বারা পরিচালিত আত্মসহায়ক গোটবুরক আর্থিক সাহায্য প্রদান করা হয়েছে আর এই সাহায্যের যোগেদি মহিলাসকলের উত্তরণের বাট কেনেক মুক্তি করা হয়েছে সকলো বিবরণ এই ইন্টারভিউ প্রদান করা হয়েছে। ইন্টারভিউ ইতিমধ্যে গুগলত উপলব্ধ, ইন্টারভিউ আপনাদের পড়ব পড়ে। নিউজুকে প্রকাশ করেছে, প্রথমতে বেতুপাতত নরেন্দ্র মোদীর ছবি প্রকাশ পাইছে, বেতুপাতত প্রধানমন্ত্রীগুলি স্থান পাইছে। ভারতের প্রধানমন্ত্রীগুলি বর্তমানের প্রধানমন্ত্রীগুলি দ্বিতীয়জন প্রধানমন্ত্রী নিউজুইকর বেতুপাতত স্থান পোৱা। ইয়ার পূর্বে ইন্দিরা গান্ধীয়ে স্থান পাইছিল বেতুপাতত আর ইন্দিরা গান্ধীর সন্দর্ভত এক কভারেজ স্টোরি প্রকাশ পাইছিল আর সাক্ষাৎকার গ্রহণ করা হয়েছিল। তারপর সুদীর্ঘ প্রায় 40 বছরের পিছত প্রধানমন্ত্রী নরেন্দ্র মোদী স্থান পাইছে, কভারেজ স্টোরিত কথা লিখা হয়েছে, বিষয়ে বিশ্লেষণ আগবা হয়েছে, কেনকে ভারতবর্ষের প্রাচীন যে সভ্যতা সেই সভ্যতাক আগবাই লয় সমান্তরালক কেলেকে ভারতবর্ষক প্রযুক্তির দিকের বিজ্ঞানের প্রযুক্তির দিকের আগবাই লো বিচারে সকল বিশ্লেষণ আগবা হয়েছে, কেনকে সংমিশ্রণ ঘটাইছে ভারতবর্ষের সেই পুরনি সভ্যতার আধুনিক প্রযুক্তির সঙ্গে ইয়ার বিস্তৃত বিশ্লেষণ আগবা হয়েছে। কোয়া হয়েছে ইউপিআইকে অগ্রাধিকার দিছে, ডিজিটাল ট্রানজেকশনকে অগ্রাধিকার দিয়ে, তার সমান্তরালক রাম মন্দির নির্মাণের রাম মন্দিরের প্রাণ প্রতিষ্ঠার আগে 11 দিনের যেধরণে উপবাস করেছিল আর এই পদক্ষেপে ভারতবর্ষত কি প্রতিক্রিয়ার সৃষ্টি হয়েছিল, ভারতবর্ষের জনতায় এই পদক্ষেপ কেনদরে গ্রহণ করেছিল সকল কথা এই কভারেজ স্টোরিটি উল্লেখ করা হয়েছে। কভারেজ স্টোরিটি পৃথকে প্রকাশ পাইছে আর সাক্ষাৎকার সেই সাক্ষাৎকার পৃথকে প্রকাশ পাইছে। মন কি বাতর কথা কোয়া হয়েছে, যে মন কি বাতত নরেন্দ্র মোদীয়ে কৈছে সকল ইতিবাচক কথা কব বিচারে, নেতিবাচক কৈছে নেতিবাচক কথাসমূহর দীর্ঘকালীন স্থান নাই বা দীর্ঘদিনের কারণে নেতিবাচক কথাবর আলোচনা নহয়, কিন্তু ইতিবাচক কথাবর চিরকালের কারণে থাকি যায়, এই নীতি হয়েছে মোদীর লিগেসি কি হব এই সন্দর্ভত প্রশ্ন সোধা হয়েছিল। নরেন্দ্র মোদীয়ে কৈছে লিগেসির চিন্তা নকরে, দেশের রাইজর সপনেই সপন, দেশের 140 কোটি যনতা সেই জনতাই হয়েছে পরিয়াল, সেই 140 কোটি জনতার সপন পূরণ হলেই সপন পূরণ হব আর তেতিয়াই কাম সমাপ্ত হব, যামর কারণে যে উদ্দেশ্যের কারণে আসছিল সেই উদ্দেশ্য উপনীত হল বলে ভাবিলে লোব, কেউ নিজের লিগেসির কথা নাভাবে আর যেতালেক এই যে লক্ষ্য এই লক্ষ্য উপনীত নহয় কাম করে যাব, ডিস্ট্রেক্ট নহয়, যি কামত ধরে সেই কামটুক লজিক্যাল কনক্লুজনলকে লই যাব বিচারে বা লই যাবলে চেষ্টা করে বলে প্রধানমন্ত্রীগুলিয়ে উল্লেখ
কৰিছে আৰু এই যে ইণ্টাৰভিউ এই যে সাক্ষাৎকাৰ বা এই যে কভাৰ ষ্টৰী এতিয়া সৰ্বত্ৰ শিৰোনাম দখল কৰা পৰিলক্ষিত হৈছে সকলো কথাই তেওঁ বিৱৰি ক'লে গণতন্ত্ৰৰ কথা ক'লে গণতন্ত্ৰ সুৰক্ষিত ভাৰতবৰ্ষত গণতন্ত্ৰ আজি নহয় 1200 বছৰ ধৰি ভাৰতবৰ্ষত গণতন্ত্ৰ আছে আৰু ইয়াৰ প্ৰতিফলন বিভিন্ন প্ৰাচীন যি দস্তাবেজ তামিলনাডুত তাত পোৱা যায় তাত প্ৰতিফলন ঘটিছে মুছলমানসকল সুৰক্ষিত সবকা সাথ সবকা বিকাশ সবকা প্ৰয়াসৰ নীতিৰ যোগেদি মুছলমানসকলকো উন্নয়নৰ যে এই যি যাত্ৰা এই যাত্ৰাৰ সহযাত্ৰী কৰি লোৱা হৈছে মহিলাৰ উন্নয়ন হৈছে বা ভাৰতবৰ্ষৰ উন্নয়ন হৈছে ভাৰতবৰ্ষৰ উন্নয়নৰ সমান্তৰালকৈ ভাৰতবৰ্ষই পৰিৱেশ সংৰক্ষণৰ দিশত পদক্ষেপ গ্ৰহণ কৰিছে পাকিস্তান সন্দৰ্ভত তেওঁ ক'লে পাকিস্তানৰ যিজন নতুন প্ৰধানমন্ত্ৰী সেই নতুন প্ৰধানমন্ত্ৰীগৰাকীক তেওঁ অভিনন্দন জ্ঞাপন কৰিছে কিন্তু ইমৰান খানৰ গ্ৰেপ্তাৰ সন্দৰ্ভত তেওঁ কোনো ধৰণৰ মন্তব্য নিদিলে চীন দেশৰ সৈতে ভাৰতৰ সুসম্পৰ্কৰ সৃষ্টি হোৱা বা সুসম্পৰ্ক ভাৰতে ৰক্ষা কৰাটো বা চীনে ভাৰতৰ সৈতে সুসম্পৰ্ক ৰক্ষা কৰাটো কিমান প্ৰয়োজন এই সন্দৰ্ভতো তেওঁ মন্তব্য আগবঢ়ালে 2047লৈকে তেওঁ পৰিকল্পনা বা 2070ত ভাৰতবৰ্ষই যে মাৰ্কিন যুক্তৰাষ্ট্ৰ অৰ্থনৈতিক চেৰ পেলাব অৰ্থনৈতিক পিচ পেলাব সেই কথাও তেওঁ স্পষ্টভাৱে ক'লে নিৰ্বাচনৰ এই সময়ত নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ অহা 19 তাৰিখে অনুষ্ঠিত হ'ব নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত আন্তঃৰাষ্ট্ৰীয় এক সংবাদ মাধ্যমত নৰেন্দ্ৰ মোদীৰ এই সাক্ষাৎকাৰে এতিয়া সৰ্বত্ৰ চৰ্চা লাভ কৰিছে সততে কিন্তু মাৰ্কিন যুক্তৰাষ্ট্ৰৰ সংবাদ পত্ৰসমূহে নৰেন্দ্ৰ মোদীক সততে সমালোচনা কৰা পৰিলক্ষিত হয় নৰেন্দ্ৰ মোদীক এনেধৰণে সাক্ষাৎ গ্ৰহণ কৰা পৰিলক্ষিত হোৱা নাই কিন্তু এইবাৰ দেখা পোৱা গৈছে নৰেন্দ্ৰ মোদীৰ সাক্ষাৎকাৰ এখন বিদেশী সংবাদ পত্ৰত প্ৰকাশ পাইছে তেওঁ সেই সংবাদ পত্ৰখনৰ সম্পাদকসকলে যি তেওঁ সাক্ষাৎকাৰ লৈছিল যিকেইটা প্ৰশ্ন সুধিছিলে সকলো প্ৰশ্নৰ তেওঁ উত্তৰ দিছে নিৰ্বাচনৰ পূৰ্বে এই সাক্ষাৎকাৰে যথেষ্ট চৰ্চা লাভ কৰাৰ লগতে পৰৱৰ্তী সময়ত কি প্ৰতিক্ৰিয়া আহিব সেয়াও লক্ষণীয় হ'ব ইয়াৰ আগতে অসমৰ সংবাদ পত্ৰ অসমৰ বাতৰি কাকত আছাম ট্ৰিবিউনতো মুখ্যমন্ত্ৰীগৰাকীয়ে সাক্ষাৎকাৰ দিছিল এই সাক্ষাৎকাৰক মণিপুৰৰ পৰা আৰম্ভ কৰি উত্তৰ পূৰ্বাঞ্চল সম্বন্ধীয় সকলো প্ৰশ্ন তেওঁ উত্তৰ দিছিলে তেওঁ কৈছিলে মণিপুৰত সময়ত পদক্ষেপ গ্ৰহণ কৰাৰ কাৰণে মণিপুৰত শান্তি ঘূৰি আহিছে তেওঁৰ এই মন্তব্যই সৰ্বত্ৰ প্ৰতিক্ৰিয়া সৃষ্টি কৰিছিল এতিয়া দেখা পোৱা গৈছে এখন বিদেশী সংবাদ পত্ৰত তেওঁ কেতবোৰ মন্তব্য আগবঢ়াইছে ভাৰতবৰ্ষৰ সন্দৰ্ভত তেওঁ যি পৰিকল্পনা সেই পৰিকল্পনাৰ কথা কৈছে ভাৰতবৰ্ষ কেনেকৈ আগবাঢ়ি গৈছে সেই সকলোবোৰ বৰ্ণনা তেওঁ এই সাক্ষাৎকাৰত আগবঢ়াইছে আপোনালোকেও এই সাক্ষাৎকাৰ পঢ়িব পাৰে এক দীঘলীয়া সাক্ষাৎকাৰ আৰু দীঘলীয়া এক কভাৰ ষ্টৰী প্ৰকাশ পাইছে এইবাৰৰ নিউজ উইকত প্ৰিয় দৰ্শক প্ৰধানমন্ত্ৰীৰ এই সাক্ষাৎকাৰ সন্দৰ্ভত আপোনালোকৰ মন্তব্য কি আমাক জনাব পাৰিব আমাৰ সৈতে সংযুক্ত হ'ব পাৰিব আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি সংযুক্ত হৈ আমাৰ যি কমেণ্ট বক্স ইউটিউব চেনেল আৰু ফেচবুক পেজৰ এই কমেণ্ট বক্সত আপোনালোকৰ মন্তব্য আগবঢ়াব পাৰিব আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি এই যি বাতৰিয়ে মোদীৰ সাক্ষাৎকাৰে শিৰোনাম দখল কৰাৰ কাৰণে এক বিশ্লেষণ আগবঢ়ালোঁ এই বিশ্লেষণ কেনে পালে জনাব কেৱল এই বাতৰিয়ে নহয় দেশ বিশ্ব ৰাজ্যৰ সকলোবাৰ বাতৰিৰ বাবে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ